আজি খেলা শুনা নিছো, কাছৰ খেলা নিছো, কাছৰ এনেকুৱা হ'ব যে চাৰিটা পাত থাকিব। ৰবি ভাল কা প্ৰাইজ লাগিব প্ৰাইজ লক্ষী বুলি সেইবোৰ নে বুজিলে ৰ জানিব দেখুৱাই ঘূৰি
দাদা বহি রাখছন তো কব চাই দো তুই যা মোমেন্ট হব লাগবে পুরা এটাই আছে এটাই আছে সরকার এটাই আছে টাকা পয়সা পয়সা থাকি দিয়ে দিয়ে।